বালি মাফিয়াই নিঃশেষ কৰিছে এখন জীয়া নৈ। অবৈধ বালি খননে কাল অমানিশা নমাই আনিছে নুমলিগড় সমীপৰ দ্ৰৈগুং নদীলৈ। গোলাঘাট বন বিভাগৰ লগত মিতিয়ালি কৰি জে এছ পি ডাম্পাৰ লগাই নৈ পাৰ কাটি শিল বালি সংগ্ৰহ কৰি হস্তিকুলৰ অহা যোৱা স্থলী নিঃশেষ কৰিছে বালি মাফিয়াই। বকিয়াল খণ্ড বন বিষয়াগৰাকীৰ নেতৃত্বত বন ধ্বংসযজ্ঞ চলাৰ গুৰুতৰ অভিযোগ উঠিছে, কিয়নো বকিয়াল খণ্ড বন বিষয়া কাৰ্যালয়ৰ সমীপৰ পকলেন ঘাটত দিনে নিশাই শ শ গাড়ীৰে নিতৌ তুলিছে শিল বালি। কোনো টি পি চালান নোহোৱাকৈ লাখ লাখ টকা ৰাজহ ফাঁকি দি কেৱল বন বিষয়াক মেনেজ কৰি চলাই গৈছে অবৈধ শিল বালিৰ ৰমৰমীয়া বেহা। একে সময়তে চেচাবিল, এল বিছ ঘাট, দীপক ঘাট, ফুকনাথ ঘাট, জোনাঘাট, প্ৰেমঘাট, যুগনেশ ঘাট, দুলুঘাটত নিতৌ শ শ গাড়ী শিল বালি সংগ্ৰহক কেন্দ্ৰ কৰি গঢ়ি উঠিছে বৃহৎ চিণ্ডিকেট। চাওক, আমাৰ ভাইটি এজনে গাড়ী ভাড়ালৈ আনিছে আৰু ফগলেন ঘাটত গাড়ী লুট হৈ আছে ইতিমধ্যে। তো ভাইটিয়ে কৈছে টিপি নাই, এই মই ক'লোঁ টিপি নোহোৱালৈকেতো আমি গাড়ী চলাব নোৱাৰি, কাৰণ এইটো অবৈধ আৰু অবৈধ কাম আমি কোনো বৈধ নকৰোঁ। তো এই পইচা দেখিছে আপোনালোকে, মই টিপি ল'বৰ কাৰণে ফৰেষ্ট অফিচত আহিছোঁ। আমি নাজানো টিপি ক'ত পায়গৈ, নতুনকৈ ভাইটিয়ে গাড়ী ভাড়ালৈ আনিছে। এই আমাৰ বকিয়াল বিটাই কৈছে যে আমিতো টিপি নিদিওঁ, মহৰীবিলাকে দিয়ে, মহৰীবিলাকক ফোন কৰিছোঁ আমি টিপি নিদিওঁ। তেন্তে আমাৰ ক'বলগীয়া কথা, যদি টিপি নাই তো ঘাটটো কেনেকৈ চলিছে, কোন চলাইছে? নিশ্চয় কোনোবা দুষ্ট চক্ৰৰ হাত থাকিব লাগিব, নিশ্চয় অবৈধ হ'ব লাগিব। যদিহে চালান নাই, মই চকপতে মই পইচা লৈ আহিছোঁ চালান কাটিবৰ কাৰণে, তেন্তে আমি গাড়ী কেনেকৈ চলাম তেতিয়াহ'লে? আপোনালোকে চাওক, যদি আমি গাড়ী লোড হৈ আছে, গাড়ী ওলাই যাব নোৱাৰোঁ, অবৈধ কাম আমি বেয়া কাম কৰিব নোৱাৰোঁ, চৰকাৰক টেক্স দিবৰ কাৰণে আমি আহিছোঁ, কৰ দিবৰ কাৰণে আহিছোঁ, যদি কৰ নোলোৱা গাড়ীবিলাক চব চলি আছে, বেলেগ বেলেগ গাড়ী চলাই আছে, আমিবিলাকতো নচলাওঁ না। চাওক, যদি পাৰ্মিট দিছে তেতিয়াহ'লে চালানটো দিব লাগিব। তো চালানৰ কাৰণেতো মই পইচা লৈ আহিছোঁ না, মোক চালান এটা লাগিবই আজি। এই বিট অফিচে, বকিয়াল বিট অফিচে দিব লাগিব নে বিট অফিচে কৈছে এই মহলদাৰে দিব? তেন্তেহ'লে মহলদাৰক দিওঁ, মহলদাৰবিলাকক ফোন কৰিছোঁ আমি নিদিওঁ বুলি কৈ আছে। একদম বালি মাফিয়াবিলাক দিনে ৰাতিয়ে জে চি বি লগাই খান্দি থাকে ৰাতি ৰাতিখনত, যদি হাত নাথাকে কেনেকৈ চলিব? নিশ্চয় বালি মাফিয়াবি ইয়াত য'ত আছে, আৰু গম পাইছোঁ আমাৰ এই ফগলা বগিলা যোনটো ঘাট, ইয়াত বোলে কোনোবা প্ৰভাৱশালী নেতা জড়িত হৈ আছে, দেখা যাব। যদি প্ৰভাৱশালী নেতাই যদি জড়িত আছে তেতিয়াহ'লে নিকা কাম কৰিবৰ কাৰণে অনুৰোধ আছোঁ। আমি জনসাধাৰণ হয়, আমি এটা ক্ষুদ্ৰ ব্যৱসায় হয়, আমি ব্যৱসায় কৰি চলাব বিচাৰোঁ, কিন্তু আমি নিকাভাৱেৰে চলাই যাব। নামবিলাক ভালকৈ নাজানো আৰু, কাৰণ তথ্যই নাই, তথ্য কোনো ক'বই নোৱাৰে, মহৰীবিলাকে নামেই নকয়, গেট খুলি থৈছে চলাই আছে। আৰু আজি আমি প্ৰথম গৈছোঁ, আমাক এই চালান লাগিব বিচাৰিছোঁ, নাই চালানেই নাই। তো চালান নাই যেতিয়া কি বুজি, নিশ্চয় অবৈধ হ'ব লাগিব। কি কওঁ, ফকলেণ্ডৰ পাৰ্মিটটো আহিছে, সিহঁতৰ পাৰ্মিট আছে বাৰু, মৰ্ডৰ কপি আছে পাৰ্মিটৰ, আৰু দ্বিতীয়তে সিহঁতে ৰাস্তা বনোৱাৰ কাৰণে পাৰ্মিশ্যন লৈছে, কাৰণ ৰাস্তা ৰাস্তা বনাই আছে বাৰু। সেইটো মোক জে চি বি দি পাৰ কাটিব নোৱাৰে, ৰাস্তাটো বনাব পাৰিব যদি নদীলৈকে নামা ৰাস্তা বনাব পাৰিব, যিহঁতে গভৰ্ণমেণ্টৰ গভৰ্ণমেণ্টক সিহঁতে পইচা দিছে, ৰাস্তাটো বনাবই লাগিব না। পাৰ মানে এতিয়া ধৰক পাৰ কাটি মানে এতিয়া আপুনি কোনটো কথা কৈছে, ৰাস্তা বনাব না বালিটো লোড কৰিব? বালি লোড কৰিব নোৱাৰে, ৰাস্তা বনাব পাৰিব। আজি হ'ল মোটামুটি আজি 15-20 দিনমান হ'ল, বহুত দিনৰ পৰাই মোৰ দৃষ্টিত চলা নাই। মোৰ দৃষ্টিত এতিয়া বৰ্তমান সিহঁতে ৰাস্তা ভাল কৰি আছে, বালি সিহঁতে বৰ্তমান বালি উঠাই ৰাস্তাৰ কাম কৰি আছে বুলি কৈছে। আহিছে কাগজ মই দেখুৱালোঁ আপোনালোকক অলৰেডি, আৰু বাকী ডিটেইলছটো ল'লেই হ'ল, মহলদাৰৰ পৰাই ল'লেই হ'ল, না সেইটো ক'ব নোৱাৰে। পাৰ্মিটটো দিছে, মোৰ দিছে, মোবাইলত হোৱাটছআপতে আছে পাৰ্মিট, মই দেখুৱাই দিলোঁ আপোনালোকক। টিপি চালানটো আহিব এতিয়া, পাৰ্মিট আহিব, চালান মানে অলপমান খেলি মেলি হৈছে, মানে কি এতিয়া মানে কি সেইটো মানে পি ডব্লিউ ডিত মানে কি পইচা হেৰি কৰিছে, মানে জমা দিছে, এতিয়া মানে আগতে ফৰেষ্টত জমা দিছিলে সেইকাৰণে মানে কি দিন লেট হৈছে, মানে প্ৰচেছটো নতুন প্ৰচেছ হৈছে আৰু অনলাইন প্ৰচেছটো সেইকাৰণে দুদিন লেট হৈছে। সেইটো মোৰ গেটেৰে পাৰ হোৱা নাই, মোৰ গেটেৰে এতিয়া বৰ্তমানলৈকে পাৰ হোৱা নাই। ইফালে এই সমগ্ৰ বিষয়টোক অসম চৰকাৰৰ BEIO আওতালৈ আনি তদন্ত কৰিবলৈ দাবী জনাইছে প্ৰকৃতিৰ প্ৰেমী আৰু স্থানীয় ৰাইজে। ব্যুৰো ৰিপৰ্ট, জননী লাইভ।